আৰু ইয়া আছিলে আমি কেদাৰনাথত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হোৱাৰ কিছু দৃশ্যাংশ আমি দেখুৱালো আশিষ ললে কেদাৰনাথত আশিষ লোৱাও দেখুৱালো আৰু পথ আৰু ৰোপৱে প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব আজি আমি এই মুহূৰ্তত অন্য এক খবৰৰ মাজলৈ যাম বিতৰ্কৰ লগ্নেৰা হৈছে মাজুলীৰ স্বাস্থ্যখণ্ডক পুনৰ উপযুক্ত চিকিৎসাৰ অভাৱত মাজুলীত মৃত্যু হল হলিৰাম শইকীয়া নামৰ এগৰাকী ব্যক্তি নিশা মাজুলীৰ মাজগাঁৱৰ 52 বছৰীয়া লোকজন গুৰুতৰভাৱে অসুস্থ হৈ পৰাত 108 মৃত্যুঞ্জয় সেৱালৈ ফোন কৰিও তেওঁ সহায় নাপালে ফলত ব্যক্তিগত বাহনত চিকিৎসালয়লৈ নিয়ে যদিও চিকিৎসালয় নাপাওঁতে মৃত্যু হল লোকজনৰ তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পাছত মাজুলীত উপস্থিত হোৱা স্বাস্থ্যমন্ত্ৰীয়ে মাজুলীবাসীক স্বাস্থ্যখণ্ডৰ উন্নয়নৰ আশ্বাস দিছিল যদিও সেয়া কিন্তু কাৰ্যক্ষেত্ৰত নহল পৰিণত 108 সেৱাৰ বিৰুদ্ধে অভিযোগ দিয়াৰ মাজুলীৰ সমান 108 সেৱা অসমৰ কোনো স্থানতে নাই বুলিও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সেই সমস্যাত উল্লেখ কৰিছিল পিছে 108 সেৱাৰ হেমাহিৰ বাবে পুনৰ এগৰাকী লোকৰ প্ৰাণ গ'ল মাজুলীত মুঠ 12খন 108 সেৱাৰ বাহন থকাৰ পিছতো স্বাস্থ্যকৰ্মীৰ গাফিলতিত পুনৰ মৃত্যু মুখত পৰিল আন এজন লোকৰ মাজুলীত ইটোৰ পিছত সিটোক অঘটন সংঘটিত হবলৈ ধৰিছে এফালে যদি আমি কওঁ যে কিছুদিন পূৰ্বে তেজস্বিতাৰ মৃত্যু আৰু এই তেজস্বিতাৰ মৃত্যুৰ যি ধৰণৰ সেই সময় চোৱাত পাই এতিয়ালৈকে যিহেতু ৰাইজে পাহৰিবই পৰা নাই গতিকে তাৰ মাজতে আমি কিছুদিন পূৰ্বে অজয় পায়েং নামৰ এজন যুৱকৰ কথা কৈছিলোঁ চিকিৎসাৰ অবিহনে সেইগৰাকী যুৱকৰ মৃত্যু হৈছে আৰু আজি আন এজন 52 বছৰীয়া লোকৰ কথা কৈছোঁ যাৰ কেৱল মাথোৱে 108ৰ স্বাস্থ্যকৰ্মীৰ গাফিলতিৰ বাবে এই ব্যক্তিগৰাকীয়েও মৃত্যু মুখত পৰিবলগীয়া হ'ল ফোন কৰিও সহায় নাপালে হলিৰাম শইকীয়া নামৰ লোকজন ভিডিওটো কৰি দেখাইছো মানে মোৰ তিনিখনৰে কৈছে স্বাস্থ্যমন্ত্ৰী মহোদয়ে যে মাজুলীলৈ আহি পেলাই কয় যে 10খন আছে 12খন আছে 13খন আছে তেনেকৈ যে আমাক মানে আশ্বাসখিনি দি থাকে মাজুলীৰ ৰাইজক প্ৰকৃততে মানে আমি যেতিয়া লাগে আমি তেতিয়া ফোন কৰিলে মানে 108খিনি সেৱাখিনি নাপাওঁ চব আমাক কয় যে লাইনত থাকক আমি লাইনত আছোঁ 7 মিনিট 8 মিনিট মোৰ ভিডিঅ'টো চালে আপোনালোকে দেখা পাব অকল লাইনত 7 মিনিট 8 মিনিটকে লাইনতে আছোঁ তুমি ফোন কৰিছিলা মই ফোন কৰিছোঁ মাজুলীৰ যিটো দুৰ্দশা বৰ্তমান যিটো দুৰ্দশা চালে মানে ভাবিলে আচৰিত লাগে নিজকে আচৰিত লাগে প্ৰথম মোৰ মানে মামা শহুৱে হয় মই গৈছিলোঁ তেখেতৰ ওচৰলৈ গৈ দেখিছোঁ মানুহজনে খুব ঘনাই ঘনাই মানে উশাল হৈ আছে তেতিয়া মই এওঁলোকক ক'লোঁ যে তোমালোকে 108ৰ লগত যোগাযোগ কৰা খুব সোনকালে মানুহজনক চিভিললৈ নিয়া আমাৰ ইয়াতে এটা ল'ৰা আছে তেওঁলোকক ফোন কৰি তেওঁ ক'লে হয় অক্সিজেনটো দিলে মানুহজনে কাৰণ যিহেতু ডেকা মানুহ সফল ডেকা মানুহ বয়স সিমান হোৱা নাই সফল এজন ডেকা মানুহ গতিকে সেই ডেকা মানুহজনে সেই ধৰি লওক সেই সময়খিনিত যদি উপযুক্তভাৱে 108খন পালেহেঁতেন বা উপযুক্তভাৱে যদি আমি চিকিৎসালয়লৈ নি চিকিৎসা কৰিব পাৰিলোহেঁতেন তেতিয়া হয়তো পৰিয়ালৰ মানুহে অলপ সান্তনা এটা পালেহেঁতেন যে দেউতাক চিকিৎসা কৰিব পাৰিছিলোঁ কিন্তু বচাব নোৱাৰিলোঁ কিন্তু সেইখিনিও কৰিব নোৱাৰিলে কাৰণ 108খনৰ অভাৱ এতিয়া মই অসমৰ মুখ্যমন্ত্ৰী আজি যদি ভিডিঅ'টো চাই অসমৰ মুখ্যমন্ত্ৰী বা অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে যদি ভিডিঅ'টো চাই তেখেতসকলে এটা কথা দৰিদ্ৰ মানুহৰ মনমাহত বেদনাখিনি উপলব্ধি কৰক যিখিনি মানুহে নিজে এখন গাড়ী ভাড়া কৰি চিকিৎসালয়লৈ যাব নোৱাৰে সেই মানুহখিনিৰ অৱস্থাখিনি বুজক তেওঁলোকে সততাই সদায় কয় যে আমি দৰিদ্ৰ মানুহৰ লগত আছোঁ দুখীয়া মানুহৰ লগত আছোঁ কিন্তু দুখীয়া মানুহে সময়ত সেই ন্যায়খিনি নাপায় অভয়াপুৰীত ছাত্ৰ নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ ছাত্ৰক শাৰীৰিক প্ৰহাৰ অভয়াপুৰী মনফৰ বিদ্যালয়ত সংঘটিত হৈছে এই অঘটন বিদ্যালয়খনৰ পাপুলি নাথ বৰ্মন নামৰ শিক্ষয়িত্ৰীগৰাকীয়ে সাধাৰণ কথাতে নিৰ্মমভাৱে প্ৰহাৰ কৰিলে পঞ্চম শ্ৰেণীৰ এগৰাকী ছাত্ৰক সমগ্ৰ ঘটনা সন্দৰ্ভত ছাত্ৰগৰাকীৰ পিতৃ জাহেদ আলীয়ে অভয়াপুৰী থানাত এজাহাৰ দাখিল কৰিছে অভয়াপুৰী আৰক্ষীয়ে নিৰ্যাতিত ছাত্ৰজনৰ স্বাস্থ্য পৰীক্ষা কৰি তদন্ত অব্যাহত ৰাখিছে অভয়াপুৰীত ছাত্ৰ নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে এটি কণমানি পঞ্চম শ্ৰেণীৰ ছাত্ৰ এটি সাধাৰণ কথাত মনফৰ বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে এটি সাধাৰণ কথাত এগৰাকী শিক্ষয়িত্ৰীয়ে মাৰধৰ কৰিছে আৰু আপুনি দেখিবলৈ পাইছে যে কেনেধৰণে মাৰধৰ কৰা হৈছে কেনেধৰণৰ এয়া হাতত তেওঁৰ ঠায়ে ঠায়ে শৰীৰৰ ঠায়ে ঠায়ে তেওঁৰ দাগ পৰিছে আৰু যথেষ্টখিনি আঘাত পাইছে যি ধৰণে পিতা হৈছে মৰা হৈছে ঠিক তেনেধৰণে আঘাত আছে হাতত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে পিতৃ জাহেদ আলীয়ে অভয়াপুৰী থানাত এজাহাৰ দাখিল কৰিছে আৰু অভয়াপুৰী আৰক্ষীয়ে নিৰ্যাতিত ছাত্ৰজনৰ স্বাস্থ্য পৰীক্ষা কৰি তদন্ত অব্যাহত ৰাখিছে একেই মাৰিল না মইতো মেডিকেল কৰিব লাগিল ল'ৰাটোৰ আৰু যদি ভিতৰত কিবা হৈ আছে তে মই সেইকাৰণে আৰু উপায় নাপাওঁ মই ধৰি লওক আইনৰ কাপ চাপলোঁ অভয়াপুৰী থানত এজাহাৰ এখন দিলোঁ যিহেতু মই ল'ৰাটোক মেডিকেল কৰিল আৰু হয়তো কালিগা মই উচ্চ মেডিকেলত অলপ চিকিৎসা কৰিব লাগিব কাৰণ সিয়াৰ পিঠিটো আঘাত হৈছে আৰু এইগিলাতো আপোনালোকে দেখিলে বেলাত জেৰমা লাগি আছে সেইটোৱে আৰু মানে মই সেইটো হা আৰু ল'ৰাটো সিটো স্কুলত যাবৰ কাৰণে ভয় খাই আছে আৰু মোৰো বিৰাট ভয় লাগি আছে যদি ভিতৰত কিবা হৈছে আৰু হাতখনত যদি হাত দিয়া দিব কোৱালা হাত দি নাই 11 বছৰহে বয়স ল'ৰাটো মই এতিয়া বিচাৰোঁ যে আইনে আচলতে এইটো উচিত ব্যৱস্থা যাতে কৰে
দীপাৱলীক লৈ মহানগৰ প্ৰশাসনৰ বিশেষ নিৰ্দেশনা আতচবাজি বিক্ৰীৰ স্থান নিৰ্ধাৰণ কৰিছে প্ৰশাসনে 22টা স্থানতহে আতচবাজি বিক্ৰীৰ অনুমতি প্ৰদান কৰা হৈছে নিৰ্দেশনা জাৰি কৰিলে জিলা উপায়ুক্তই নিৰ্ধাৰিত স্থানতহে বিক্ৰী কৰিব পাৰিব আতচবাজি অন্য স্থানত বিক্ৰী কৰিলে আইনমতে দণ্ডনীয় হ'ব কোন কোন স্থানত নিৰ্ধাৰিত সেই স্থানসমূহ দিয়া হৈছে আমি কৈছোঁ ছয়মাইল ফ্লাইঅভাৰৰ তলত ভঙাগড় ফ্লাইঅভাৰৰ তলত সেই নিৰ্দিষ্ট স্থান দি দিয়া হৈছে বৰবাৰীয়ে আমি স্কুল খেলপথাৰৰ ওচৰত বিক্ৰী কৰিব পাৰিব ফটকা বেচা স্থান উদয়ন কৃষ্টি সংঘ ফিল্ড লখৰা চাৰিআলিত ফটকা বিক্ৰী কৰিব পাৰিব লাল গণেশ মন্দিৰ প্ৰাংগণ ৰাজধৰ বৰা এইচ এছ স্কুল আজাৰা চন্দ্ৰপুৰ এইচ এছ স্কুল খেলপথাৰ সোণাপুৰ মিনি ষ্টেডিয়ামৰ ওচৰত খেত্ৰী গাঁও পঞ্চায়ত ফিল্ড উলুবাৰী ছোৱালী এইচ এছ স্কুলৰ ওচৰত ফটকা বিক্ৰী কৰিব পাৰিব গতিকে সেইসমূহ হৈছে ফটকা বেচা স্থান আমি টিভি স্ক্ৰীণত দি দিছোঁ আৰু বিক্ৰীৰ স্থান ইতিমধ্যে নিৰ্ধাৰণ কৰি দিছে যিহেতু প্ৰশাসনে 22টা স্থান দি দিয়া হৈছে সেই 22টা স্থানতহে আতচবাজি বিক্ৰীৰ অনুমতি প্ৰদান কৰা হৈছে নিৰ্দেশনা জাৰি কৰিছে জিলা উপায়ুক্তই নিৰ্ধাৰিত স্থানত আতচবাজি বিক্ৰী কৰিব পাৰিব আৰু তাৰ ভিতৰত 22টা স্থান ইতিমধ্যে দি দিয়া হৈছে আৰু অন্য স্থানত যদি বিক্ৰী কৰে তেতিয়াহ'লে আইনমতে দণ্ডনীয় হ'ব কোন কোন স্থানত আমি পুনৰ কৈ দিছোঁ ইতিমধ্যে আমি কৈছোঁ যে গণেশগুৰি ফ্লাইঅভাৰৰ তলত ভঙাগড় ফ্লাইঅভাৰৰ তলত ছয়মাইল ফ্লাইঅভাৰৰ তলত ঠিক তেনেধৰণে আজাৰা দুটা স্থান দি দিয়া হৈছে গতিকে সেই অনুপাতে 22টা স্থান নিৰ্ধাৰণ কৰি দিয়া হৈছে আৰু সেই 22টা স্থানতহে আতচবাজি বিক্ৰী কৰিব পাৰিব